নমস্কাৰ। আজিৰ এই ভিডিঅ'টোত বিশ্বৰ কেইটামান মুখ্য সংগঠন আৰু ইয়াৰ মুখ্য কাৰ্যালয়সমূহৰ ওপৰত কেইটামান কুৱেশ্যন লৈ আহিছোঁ। প্ৰথম কুৱেশ্যনটো আছে ৰাষ্ট্ৰসংঘৰ মানে UNৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। চ' শুদ্ধ উত্তৰটো হ'ল নিউয়ৰ্ক, আৰু ৰাষ্ট্ৰসংঘ স্থাপন হৈছিল 1945ত। নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ, আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা নিধি IMF মানে ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। এইটো হ'ল ৱাশ্বিংটন, আৰু 1945ত IMFৰ স্থাপন হৈছিল। নেক্সট প্ৰশ্নটোলৈকে আহিছোঁ, বিশ্ব স্বাস্থ্য সংস্থা WHO ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। তো এইটো জেনেভাত হয়, আৰু 1948ত ইয়াৰ স্থাপন হৈছিল। নেক্সট প্ৰশ্নটোলৈকে আহিছোঁ, ৰেডক্ৰছৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। এইটো জেনেভাত, আৰু 1863ত ইয়াৰ গঠন হৈছিল। নেক্সট প্ৰশ্নটোলৈকে আহিছোঁ, বিশ্ব বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, ৱৰ্ল্ড বেংকৰ ক'ত অৱস্থিত। সেইটো ৱাশ্বিংটন হয়, আৰু 1945ত ইয়াৰ গঠন হৈছিল। নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ, বিশ্ব বাণিজ্য সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। চ' ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন, চ' এইটো জেনেভাত হয়, আৰু 1995ত ইয়াৰ গঠন হৈছিল। নেক্সট নেটো দেশসমূহৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। এইটো হ'ল ব্ৰুছেলছ, আৰু 1949ত ইয়াৰ গঠন হৈছিল। নেক্সট কুৱেশ্যনলৈ গৈছোঁ, চাৰ্কৰ দেশসমূহৰ যিটো মুখ্য কাৰ্যালয়, চাৰ্ক এটা ইউনিয়ন হয়, এটা সংগঠন হয়। তো ইয়াৰে মুখ্য কাৰ্যালয়টো হ'ল কাঠমাণ্ডু, নেপালৰ ৰাজধানী কাঠমাণ্ডুত অৱস্থিত, আৰু এইটো 1985ত গঠন হৈছিল। নেক্সট এছিয়ান ডেভেলপমেণ্ট বেংক, ইয়াৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ল মনিলা, আৰু 1966ত ইয়াৰ গঠন হৈছিল। ইয়াৰ পিছত আছে আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয় ক'ত অৱস্থিত। চ' ইয়াৰ এইটো হ'ল হেগ, আৰু 1946ত ইয়াৰ গঠন হৈছিল। নেক্সট ইণ্টাৰপল ক'ত অৱস্থিত। চ' ইণ্টাৰপল একচুৱেলি পেৰিছত অৱস্থিত, আৰু ইয়াৰ গঠন হৈছিল 1923ত। নেক্সট খাদ্য তথা কৃষি সংগঠন মানে FAO, তো ইয়াৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, ইয়াৰ ৰোমত, আৰু 1948ত ইয়াৰ গঠন হৈছিল। জি ফিফটিন ইয়াত 15খন দেশৰ উল্লেখ লৈ এটা সংগঠন কৰা হৈছে, আৰু ইয়াৰ মুখ্য কাৰ্যালয় আছে জেনেভাত, 1989ত ইয়াৰ গঠন হৈছিল। চ' এইকেইটাই আছিল আজিৰ কুৱেশ্যন। চ' নেক্সট ভিডিঅ'টোত আৰু কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন লৈ আগবাঢ়িম। চ' থেংক ইউ।